আজি আমাৰ লগত উপস্থিত আছে অসম জাতীয় পৰিষদৰ সন্মানীয় সভাপতি লুৰিজ্যোতি গগৈ ডাঙৰীয়া আজি সভাখনত অত্যন্ত গুৰুত্বপূৰ্ণ সভা আছিলে আপোনালোক কেইবাজনো নেতা উপস্থিত আছিলে ভূপেন কুমাৰ বৰা আছিলে আপুনি আছিলে মনোৰঞ্জন তালুকদাৰ আছিলে আটাইকেইটা দলৰ প্ৰতিনিধি আছিলে কেনেকুৱা ধৰণৰ সিদ্ধান্ত হ'ল অকণমান জনাওকচোন আমি সকলোৱে জানো যে শেহতীয়াকৈ নিৰ্বাচনৰ ফলাফল আহিলে পাঁচখন ৰাজ্যৰ নিৰ্বাচন দুখনত অবি জে পি চৰ আহিল আৰু বাকী তিনিখনত বিজেপি আহিল তাৰ পাছত আমি নিৰ্বাচনী ফলাফল এইটো এটা বিশ্লেষণ কৰিলোঁ আৰু অসমত আমি যিহেতু বিৰোধী ঐক্য মঞ্চ অসম ইতিমধ্যে আমি গঠন কৰিছোঁ বিশেষকৈ ইণ্ডিয়া এলায়েন্স হোৱাৰ আগতেই বিৰোধী শক্তিসমূহ আমি বিশেষকৈ দহটা দল লগ লাগিছিলোঁ তাৰ পৰৱৰ্তী পৰ্যায়ত আমি বিভিন্ন ধৰণৰ আমাৰ ৰণকৌশল তৈয়াৰ কৰা বা কোনবোৰ বিষয় লৈ আমি মানুহৰ মাজলৈ যাম সেই সম্পৰ্কত বিভিন্ন পৰ্যায়ত আলোচনা বিলোচনা চলি আছে বা সাংগঠনিক প্ৰতিটো দলৰ বা ভেটি সুদৃঢ় কৰাৰ লগে লগে সকলো ৰাজনৈতিক দলৰ লগত কেনেকুৱা সাংগঠনিক এটা কৰ্ডিনেশ্যন সু সম্পৰ্ক এটা আমি কেনেকৈ ৰক্ষা কৰিম সেই সম্পৰ্কতো বিভিন্ন পৰ্যায়ত এটা ৰণকৌশল আমি তৈয়াৰ কৰি আহিছোঁ যোৱা ত্ৰিছ নৱেম্বৰ আৰু এক ডিচেম্বৰত তিনিচুকীয়াত ৰাজনৈতিক অভিৱৰ্তন হৈছিল এখন গুৱাহাটীৰ বাহিৰত প্ৰথমবাৰৰ কাৰণে আৰু দুদিনীয়াকৈ আৰু যথেষ্ট বিশাল মানুহৰ ইয়াৰ এই গোটেই সভাখনত তেওঁলোক জড়িত হৈছিল গতিকে সেই সভাত আমি আমি কিছুমান সিদ্ধান্ত গ্ৰহণ কৰিছিলোঁ আৰু তাৰ ফল' আপ মিটিং হিচাপে তাৰ পৰৱৰ্তী দিনৰ মিটিং হিচাপে আজি এখন সভা অনুষ্ঠিত হৈছে ইয়াত আমি বিশেষকৈ তিনিটা ঠাইত পৰৱৰ্তী দিনৰ সভা হোৱাৰ কথা ইতিমধ্যে ঘোষণা হৈছিল এখন নাৰায়ণপুৰত এখন চাপৰত আৰু এখন মালেগাঁৱত ইয়াৰ ভিতৰত চাপৰৰ সভাখন ডিচেম্বৰৰ অহা তৃতীয় সপ্তাহত আমি অনুষ্ঠিত কৰিম আৰু ইতিমধ্যে তাৰ কাৰণে পৰিকল্পনা প্ৰস্তুত হৈছে আৰু আমি এই সভাত এটা কথা পুনৰ আমি দৃঢ়তাৰে আমি দোহাৰিছোঁ আৰু অতি শক্তিশালী আৰু স্পষ্ট বাৰ্তা অসমবাসীৰ ৰাইজলৈ দিছোঁ যে আমি যিকোনো পৰিস্থিতিতে আমি বিৰোধী ঐক্য যিটো এইটো সুৰক্ষিত কৰি ৰাখিব লাগিব কাৰণ শেহতীয়াকৈ পাঁচখন নিৰ্বাচনৰ ফলাফলে এই কথা স্পষ্ট ৰূপত দাঙি ধৰিলে যে বিৰোধী ভোট যদি বিভাজিত নহ'ল হ'লে এইবাৰো ফলাফল বহুত ভাল হ'ল হ'লে আপোনালোকে দেখা পাইছে যে বিৰোধী শক্তিৰ ওচৰত একাৱন্ন পৰা আঠাৱন্ন শতাংশ ভোট এতিয়াও আছে ইনটেক্ট আছে আৰু অকল কংগ্ৰেছে প্ৰায় ন লাখ এঘাৰ লাখ ভোট বেছিকৈ পাইছে বিজেপিতকৈ অকল কংগ্ৰেছে গতিকে দুটা কথা আছে যে বিৰোধী এক হৈ থাকিলে বিভাজন নহ'লে জয়লাভ কৰাৰ সম্ভাৱনাটো বাঢ়ে আৰু তৃতীয় দ্বিতীয় কথাটো হ'ল যিটো চাইক'লজিকেল ইম্পেক্ট যিটো মানুহৰ মাজত বিৰোধী শিবিৰ ভাঙিছে বিৰোধী শিবিৰৰ মাজত নিজৰ মাজত কম্পিটিশ্যন হৈছে এই কথা হোৱাৰ লগে লগে এটা ভোট ছুইং এটা হয় ভোট এটা শ্বিফ্ট হয় বিজেপিৰ পক্ষত সেইটো সাত পাৰ্চেণ্টৰ পৰা এঘাৰ এঘাৰ পাৰ্চেণ্টলৈকে এই যিটো গোটেই কথা এই যিটো কেমেষ্ট্ৰি পলিটিকেল কেমেষ্ট্ৰি এইটো আমি সকলোৱে বুজি পাইছোঁ আৰু সেইকাৰণে চৰকাৰী যন্ত্ৰীয়েও বিভিন্ন সময়ত ষড়যন্ত্ৰ কৰিবলৈ প্ৰচেষ্টা অব্যাহত ৰাখে ভাঙুনমুখী চিন্তা কুটকৌশল এজেণ্ট ভৰাই দিয়া এনেকুৱা ধৰণৰ কথা বতৰা থাকে এইবোৰ কেনেকৈ আমি নাইকিয়া কৰিব পাৰোঁ মূলতঃ অসমত বিশেষকৈ বিৰোধী ঐক্য মঞ্চ কেনেকৈ এক হৈ থাকিব পাৰোঁ ওৱান বাই ওৱান ফাইট যিটো এইটো আমি যাতে আমি অক্ষত ৰাখিব পাৰোঁ তাৰ কাৰণে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু সেইকাৰণে আজি পুনৰ দোহাৰিছোঁ যে আমি সকলো নিজৰ ব্যক্তিস্বাৰ্থ ৰাজনৈতিক স্বাৰ্থৰ উৰ্ধলৈ গৈ ইয়াত বিজেপিক পৰাভূত কৰাৰ স্বাৰ্থত আমি সকলোৱে সন্মিলিতভাৱে যুঁজিম আৰু আৰু এটা সিদ্ধান্ত হৈছে যিহেতু কা অসমক অন্যায় কৰি জাপি দিয়া হৈছে অহা বাৰ তাৰিখে কা বিৰোধী সমন্বয়ৰক্ষী সমিতিয়ে যি সভা আয়োজন কৰিছে তাত আমি বিৰোধী সকলো দলৰ আমাৰ সহযোগিতা থাকিব সকলো নেতা প্ৰায়সংখ্যক নেতা উপস্থিত থাকিব আৰু তেওঁলোকে যি আহান জনাইছে শ্বহীদ স্মৰণ কৰা আৰু শ্বহীদৰ স্মৃতিত মন্ত্ৰী প্ৰজ্বলন কৰা এই কাৰ্যসূচীটোৰ প্ৰতিও আমি বিৰোধী ঐক্য মঞ্চই সহযোগিতা আগবঢ়াইছো আৰু আমি আহান জনাইছোঁ অসমবাসী ৰাইজক কা আন্দোলনৰ যিসকল মহান বীৰ শ্বহীদ আছে তেওঁলোকৰ পবিত্ৰ স্মৃতিত তেওঁলোকক শ্ৰদ্ধাৰে সোঁৱৰি সকলোৱে যাতে মন্ত্ৰী প্ৰজ্বলন কৰে ঘৰে ঘৰে ৰাজহুৱা স্থানত মন্ত্ৰী প্ৰজ্বলন কৰি কা বিৰোধী যিটো আমাৰ যিটো সংগ্ৰাম বা কা বিৰোধী আমাৰ যিটো মত অসমৰ জনগণৰ যিটো চিন্তা সেইটো যাতে পুনৰ শক্তিশালী ৰূপত দাঙি ধৰে তাৰ কাৰণে সকলোকে আহ্বান জনাইছো কিন্তু এই মুহূৰ্তত আপোনাৰ নামটো অধিক চৰ্চিত হৈছে ডিব্ৰুগড় লোকসভা সমষ্টিৰ কাৰণে বিৰোধী ঐক্যবদ্ধ প্ৰাৰ্থী হিচাপে মানে আপুনি কেনেধৰণে সাজু চাওক আমি বিৰোধী সকলো সাজু সেইকাৰণে আমি সভা সমিতি আহ্বান কৰিছোঁ আৰু মোৰ বিষয়টো চৰ্চা চলি আছে বহুদিনৰ পৰা আৰু ৰাজনীতিটো চৰ্চা থাকিবই আমিও এই কথা বাৰে বাৰে আমি কৈ আছোঁ ৰাইজক যে আমি আচলতে নিৰ্বাচন খেলিম জিকিবৰ কাৰণে সেইকাৰণে এটা মূল কথা হ'ল উইনিবিলিটি ফেক্টৰটো চাব লাগিব তাৰ কাৰণে কোন প্ৰাৰ্থী জিকিব তাত কেনেকুৱা ৰণকৌশল হ'ব লাগিব সাংগঠনিক ভেটি কেনেকৈ শক্তিশালী কেনেকৈ সম্প্ৰসাৰণ কৰিব পাৰি কেনেকুৱা ধৰণৰ নেৰেটিভ লোকেলিও কেনেকৈ আমি তৈয়াৰ কৰিব পাৰোঁ তাৰ লগে লগে অভাৰ অল নেৰেটিভ কি আছে কোনবোৰ বিষয় থাকিব সেই সম্পৰ্কত আমি চিন্তা চৰ্চা কৰিছোঁ গতিকে মোৰ সম্পৰ্কীয় বা অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী সম্পৰ্কীয় কথা বতৰাবোৰ আমি ইতিমধ্যে পাতিছোঁ আজি ইতিমধ্যে আপোনালোকক ঘোষণাই কৰিছে যে এটা আধাৰ তৈয়াৰ হৈছে কোনে কোনে প্ৰাৰ্থী বিচাৰিছে কেইগৰাকীয়ে বিচাৰিছে ক'ত বিচাৰিছে সেই সম্পৰ্কত প্ৰাৰম্ভিক আলোচনা আজি হৈছে পৰৱৰ্তী দিনসমূহত আমি সুকীয়া সুকীয়াকেই কথাবোৰ আলোচনা কৰি খুব সোনকালে এটা চূড়ান্ত সিদ্ধান্তত আমি উপনীত হ'ম ধন্যবাদ হয় সেয়া আছিলে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ ডাঙৰীয়া তেখেতসকলে জনালে যে ডিব্ৰুগড়ৰ পিছত এতিয়া চাপৰত অনুষ্ঠিত হ'ব নলবাৰীতো অনুষ্ঠিত হ'ব নাৰায়ণপুৰত অনুষ্ঠিত হ'ব গতিকে এনেধৰণে গণসমাৱেশ তেখেতসকলে অধিৱেশন অনুষ্ঠিত কৰিব আৰু এক প্ৰকাৰ ডাইৰেক্টলি নকলেও আমি গম পাইছোঁ যে লুৰিণজ্যোতি গগৈয়ে আগন্তুক ডিব্ৰুগড়ত বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী হোৱাটো এশ শতাংশই নিশ্চিত হ'ব